ইয়াতে ভৈৰৱী মটৰচৰ ফালৰ পৰা আজি বিশ্ব পৰিৱেশ দিৱস হিচাপে এখন আৰ্ট কম্পিটিশ্যন অৰ্গেনাইজ কৰিছিলোঁ। লগতে মোৰ লগত আছে পকৰি মেম, ডিলাৰ ষ্টৰ অনাৰ। আমি বৰ্তমান আমাৰ প্ৰতিযোগিতা কমপ্লিট হৈছেই। কিমান প্ৰতিযোগিতা অংশগ্ৰহণ কৰিছে? আমাৰ লগত এতিয়ালৈকে 39 মান ষ্টুডেণ্ট আছে। ক'ৰ ক'ৰ তেওঁলোক? তেওঁলোক বিশ্বনাথ চাৰিআলিৰে হয়। আৰু লগতে আপোনালোকৰ আমাৰ ইয়াতে তেওঁলোকক গছপুলিও দিয়া হ'ব। এজোপা এজোপা গছপুলি দিয়া পৰা তেখেতলোকে গৈ পেলাই ঘৰত সেই গছজোপা গৈ আৰু আমাৰ কম্পিটিশ্যনত